असम में एक बार फिर क्लॉज 6 का मुद्दा गर्मा गया है। 6 महीने बाद भी उच्च स्तरीय कमेटी द्वारा सौंपी गई रिपोर्ट केंद्र के पास नहीं पहुंची है। आज सदन में केंद्रीय गृह राज्य मंत्री जी किशन रेड्डी ने इसकी जानकारी दी। उन्होंने एक लिखित जवाब में कहा कि फिलहाल यह रिपोर्ट असम सरकार के पास है, राज्य सरकार रिपोर्ट की अपने स्तर पर परीक्षण कर रही है, इसके बाद यह केंद्र को सौंपा जाएगा। इधर इस खुलासे के बाद असम से कांग्रेस के सांसद रिपुन बोरा और प्रद्युत बरदले ने केंद्र व राज्य सरकार पर जमकर हमला बोला। प्रतिबेदन जदिओ फेब्रुवारी माहते सरकार दाखिल करा हल सेखन प्रतिबेदन किन्तु आजिलैके केन्द्रीय गृह विभागर ऊर आई पा ना। आज केन्द्रीय गृह राज्य मंत्री उत्तर प्रश्नोत्तर सी कथा प्रकाश पाले सन्दर्भ कि कई सन्दर्भ गोटे बस्तु तो केन्द्रीय सरकार और सरकार लुका भाकु खेली आसे भितरी बुझाबुझी आसे कारण जी गृहमंत्री संसद कैसे जो आम दाड़ी कमा एडाउ एटाउ बात निदियाके आमी ये रिपोर्ट जिदिनाई पाम আমি সেইদিনাই আমি এই রিপোর্ট দাঁড়ি কমা বাদ নিদিয়াকে আমি গ্রহণ করি। আজি সেই রাজ্য সরকারে পঠোৱা নাই, কেন্দ্রীয় সরকারে কিয় বাধ্য করাব পৰা নাই রাজ্য সরকারকে রিপোর্ট পঠিয়াবলে? ডেফিনেটলি ভিতরি এইবিলাক বুঝাবুঝি আছে। রাজ্য সরকারে পুনরীক্ষণ করবলগা কি আছে? দেখুন কেন্দ্রতকে রাজ্য সরকারে বেশি খরব আসলে মানুষক আমি হেৰি দিম, আমি এইটো কি বুলি কয় স্বতন্ত্রতা দিম, মানুষক আমি আত্মনিয়ন্ত্রণের অধিকার দিম, মানুষের আমি সার্বভৌমত্ব রক্ষা করি, এইবিলাক দেখুন তেওঁলোকৰহে বেশি স্লোগান আছিলে। আজি তেওঁলোকেই দেখুন এইবিলাক গাপ দি ৰাখিছে। গতিকে ইয়াতে বুজা যায় যে অসমৰ বিজেপি নেতৃত্ব অসমৰ ৰাইজৰ বা অসমৰ স্বাৰ্থত তেওঁলোক কিমান সিনসিয়াৰ, এই কথাটো ইয়াতে বুজা যায়। তেওঁলোকে ক'লে কি বোলে এইখন জাষ্টিছৰ অধীনত এই কমিটিখন হোৱাৰ লগে লগে আমাৰ গৃহমন্ত্ৰী ডাঙৰীয়াও আমাৰ সংসদৰ মজিয়াত ক'লে, আমাৰ মন্ত্ৰী হিমন্ত শৰ্মা জাতীয় যিবিলাক আছে অসম বিজেপিত তেওঁলোকেও ক'লে যে দাড়ি কমা নোহোৱাকৈ একেবাৰে এমাহৰ ভিতৰতে পোৱাৰ লগে লগে তপতে তপতে সেইবিলাক ৰূপায়ণ হ'ব। কিন্তু তেওঁলোকৰ চৰিত্ৰটো এইটোৱেই, যেতিয়া আন্দোলন স্তিমিত হ'ল এনেকুৱা ফুচুলাই মেলি এনেকুৱা ধৰণৰ ভুৱা প্ৰতিশ্ৰুতি দিয়াৰ পিছত মানুহ আশ্বস্ত হ'ল যে 6 এইবাৰ তেওঁলোকে কাৰ্যকৰী কৰিব। এতিয়া তেওঁলোকৰ আচল চৰিত্ৰটো ওলাই পৰিছে। তেওঁলোকে আজি অতি অত্যন্ত দুখৰ কথা যে অসমীয়া মানুহৰ আৱেগ অনুভূতি ইচ্ছাৰ ওপৰত তেওঁলোকে পদদলিত কৰে। অতি দুখৰ কথা যে জাষ্টিছ বিপ্লৱ শৰ্মাৰ গোটেই ৰিপৰ্টখন চন্দুকত জনতা ভৱনৰ চন্দুক ইয়াতো দিব নোৱাৰিলে, যিজন হোমমন্ত্ৰীয়ে তেওঁক পঠিয়াই দিলে কমিটিক, তাৰপিছত জানিবা কেমেৰাৰ সন্মুখত তেওঁলোকে মুখ্যমন্ত্ৰীৰ হাতত দিলে আৰু মুখ্যমন্ত্ৰীয়েও তেওঁলোকৰ দিল্লীৰ প্ৰভুৰ ইংগিত বুজি পাইছে ভালকৈ। সেইকাৰণে তেওঁলোকে কৰিলে কি কোনো ধৰণৰ দায়বদ্ধতা নোহোৱাকৈ তেওঁলোকে জনতা ভৱনৰ চন্দুকত সেই গোটেই তেওঁলোকৰ প্ৰতিবেদন বন্ধ কৰি ৰাখিলে আৰু তেওঁলোক সম্পূৰ্ণভাৱে পাহৰি গ'ল আৰু এইটোৱেই হ'ল আমাৰ সকলোৰে কাৰণে বিড়ম্বনা। वही राज्यसभा के लिए असम से नवनियुक्त निर्दलीय सांसद अजीत कुमार भूया ने भी सरकार पर निशाना साधा। आदतके दुर्भाग्य कथा जे आज एग्जामिन करिबो बुली कइसे राज्य सरकारे, किन्तु राज्य सरकार इतिया आमी कुनेउ ना जानु जे हे प्रतिवेदनखोन कोट आसे इया दिबोले आहिले तेनके घुरे पठाले अपमान कइले गराकी न्यायाधीशक ताले घुरि गल तात অবশেষত বোধকৰ মুখ্য সচিবক দিবলগা অৱস্থা এটা হ'লগৈ নেকি? এতিয়া সেইটো এটা চৰম অপমান। এইখন প্ৰতিবেদনক বা 6 নং দফাক তেওঁলোকে কিমান গুৰুত্ব দিছে তাতে প্ৰমাণিত হৈছে। ইধৰ ক্লজ 6 পৰ অসম কে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আপুনি চুপি তোড়তে হুৱে প্ৰতিক্ৰিয়া ব্যক্ত কি। এটা কথা স্পষ্ট, অসম চুক্তিৰ 6 নং দফা কাৰ্যকৰী ৰূপ দিয়াৰ বাবে সমিতি গঠন হৈছিল। সমিতিয়ে প্ৰতিবেদন দাখিল কৰিলে, চৰকাৰে প্ৰতিবেদনখন সন্মান সহকাৰে গ্ৰহণ কৰিলে আৰু এতিয়া সমিতিয়ে দিয়া পৰামৰ্শ অনুযায়ী এই প্ৰতিবেদনখন কাৰ্যকৰী ৰূপ দিয়াৰ বাবে চৰকাৰে এই সন্দৰ্ভত কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব, সেইটোৱে কথা। প্ৰিন্সিপল লাইন এইটোৱে। গতিকে মই সকলোকে আহ্বান জনাইছোঁ যে এই সন্দৰ্ভত সকলোৱে আমাৰ ওপৰত সম্পূৰ্ণৰূপে আস্থা ৰাখক। চৰকাৰৰ হাতত অলৰেডি অৰ্পণ কৰিলে, চৰকাৰ মানে আমাৰ হাতত অৰ্পণ কৰাৰ লগে লগে চৰকাৰৰ যিটো প্ৰতিশ্ৰুতি আমি দায়বদ্ধতাৰে দায়িত্ব সহকাৰে অসমৰ ৰাইজক যি প্ৰতিশ্ৰুতি আমি দিছিলোঁ আৰু
माननीय 6 নং দফা সন্দৰ্ভত যি কমিটি গঠন কৰা হৈছিল এই কমিটিয়ে যিখিনি পৰামৰ্শ দিছিল এই পৰামৰ্শৰ সন্দৰ্ভত কমিটিয়ে দিয়া পৰামৰ্শ অনুযায়ী পৰীক্ষা নিৰীক্ষা কৰি চৰকাৰে কাৰ্যব্যৱস্থা হাতত ল'ব।